প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰাপত্তা ব্যবস্থাত ভয়ঙ্কৰ গাফিলতি প্ৰধানমন্ত্ৰীৰ সুৰক্ষা বেষ্টনীত সোমাল যুবক কৰ্ণাটকৰ হুবলি ৰোডছৰ অঘটন প্ৰধানমন্ত্ৰীৰ বাহনৰ সমীপত উপস্থিত হল যুৱকগৰাকী নৰেন্দ্ৰ মোদীক মালা পিন্ধোৱাৰ চেষ্টা যুৱকগৰাকী এসপিজি নিৰাপত্তা বেষ্টনী ভাঙি যুৱকৰ প্ৰৱেশ নিৰাপত্তাৰক্ষীয়ে তৎকালে আঁতৰাই নিলে যুৱকগৰাকী হুবলি যুৱ মহোৎসৱ উদ্বোধনৰ বাবে গৈছিল দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু এই খণ্ডত আমি কথা পাতিম ইতিমধ্যে ব্যক্ত কৰা হৈছে যে হুবলিত অনুষ্ঠিত যুৱ মহোৎসৱত অংশগ্ৰহণ কৰিবলৈ যোৱা অৱস্থাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰাপত্তা ব্যৱস্থাত কোৰবাত খুট থাকি গৈছিল নেকি সবিশেষ জানিম আমি নিউজ ডেস্কত যাব বিচাৰিছো নিউজ ডেস্কত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক ৰূপকমল কাকতি ৰাজকমল কাকতি হেউতেকৈ কি খবৰ আহি পৰিছে ইতিমধ্যে এই খবৰ যথেষ্ট পৰিমাণে উদ্দিগ্ধতাৰ সৃষ্টি কৰিছে এবাৰেই প্ৰথম নহয় ইয়াৰ আগতেও দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰাপত্তা ব্যৱস্থাত খুট থাকি গৈছিল আৰু যে হুবলিত যুৱ মহোৎসৱত অংশগ্ৰহণ কৰিবলৈ যোৱা সময়ছোৱাত নিৰাপত্তা বেষ্টনী ভেদ কৰি এগৰাকী যুৱক আগবাঢ়ি আহিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওচৰলৈ সবিশেষ খবৰ কি আছে হয়তো বুজি ভূঞা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সুৰক্ষা ব্যৱস্থাৰ পুনৰ বিঘিনিৰ ঘটনা ঘটিছে এটা উদ্বেগজনক খবৰ দৰাচলতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি আছিল কৰ্ণাটকৰ হুবলিত ৰাষ্ট্ৰীয় যুৱ উৎসৱৰ মুকলিভাৱে গৈছে প্ৰধানমন্ত্ৰী মোদী আৰু সেই সময়তে প্ৰধানমন্ত্ৰী মোদী বিমানবন্দৰৰ পৰা ৰেলৱে ষ্টেডিয়ামলৈ যেতিয়া আহি আছিল তেতিয়াই ঘটিলে উদ্বেগজনক ঘটনাটো প্ৰধানমন্ত্ৰী এটা ৰেলী কৰি আহি আছিলে প্ৰধানমন্ত্ৰীৰ ৰেলীৰ যিটো পথ সেই পথটোৰ দুয়োপাশে জনতা আছিলে জনতাই প্ৰধানমন্ত্ৰীক আদৰণি জনাইছিলে আৰু সেই আদৰণি জনাই থকা জনতাৰ মাজৰ পৰাই হঠাতে প্ৰধানমন্ত্ৰীৰ ফাললৈ দৌৰি আহিছিল এটা 11 বছৰীয়া কিশোৰগৰাকীৰ হাতত আছিল মালা আৰু মালা পিন্ধাবলৈ প্ৰধানমন্ত্ৰীৰ একেবাৰে ওচৰ পাইছিল ঘটনাটো ইমান তাৎক্ষণিকভাৱে ঘটিছিল যে সুৰক্ষা বাহিনীয়ে কোনো ধৰণৰ তথ্য পোৱা নাছিলে যেতিয়া সেই 11 বছৰীয়া কিশোৰগৰাকী প্ৰধানমন্ত্ৰীৰ ওচৰলৈ আহি প্ৰধানমন্ত্ৰীক মালা পিন্ধাব উদ্যত হৈছিলে আৰু প্ৰধানমন্ত্ৰীয়ে তেওঁৰ মালাও লৈছিলে সেই সময়তে এসপিজিয়ে প্ৰধানমন্ত্ৰীৰ সুৰক্ষা ব্যৱস্থা দায়িত্বত থকা এসপিজিয়ে কিশোৰটিক ধৰি পেলাইছিল কৰায়ত্ব কৰিছিল আৰু ততালিকে ওচৰতে থকা কৰ্ণাটকৰ আৰক্ষীক গতাই দিছিলে এই সমগ্ৰ ঘটনাটোৱে বৰ্তমান এটা চাঞ্চল্য সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কাৰণ এইটো দোহৰাৰ প্ৰয়োজন নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যকালত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অতি কঠোৰ হৈছে ভাৰত চৰকাৰ কাশ্মীৰৰ কথা কওক বা সমগ্ৰ ভাৰতৰে সকলো ৰাজ্যৰে যি ৰাজ্যতে সন্ত্ৰাসবাদীৰ আধিপত্য আছে সন্ত্ৰাসবাদীয়ে সন্ত্ৰাসঘাতমূলক কাৰ্য কৰি আহিছে এই প্ৰতিখন ৰাজ্যতে মোদী চৰকাৰক কাৰ্যকালত অতি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বিশেষকৈ জম্মু কাশ্মীৰৰ কথা ক'ব লাগিব জম্মু কাশ্মীৰত আৰ্টিকল 377 যি বিলুপ্ত কৰা হ'ল তাৰ পাছত কাশ্মীৰত সন্ত্ৰাসবাদৰ পুনৰ উত্থান ঘটিছিল শেহতীয়াভাৱে সেই সন্ত্ৰাসবাদক পুনৰ মখিমূৰ কৰিছে সুৰক্ষা বাহিনীয়ে গতিকে এই সামগ্ৰিক প্ৰেক্ষাপটত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতি সন্ত্ৰাসবাদীৰ ভাবুকি সদায় থাকে তেনে পৰিপ্ৰেক্ষিতত কৰ্ণাটকৰ হুবলিত এই যিটো ঘটনা ঘটিলে সেইটোৱে সমগ্ৰ ভাৰততে এটা প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু পুনৰ প্ৰশ্ন উঠিছে যে প্ৰধানমন্ত্ৰী মোদীৰ সুৰক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত এনে গাফিলতি কিয় হ'ব ধৰিছে এইখিনিতে ক'ব লাগিব যে প্ৰধানমন্ত্ৰী মোদীৰ সুৰক্ষা ব্যৱস্থা 5 তৰপীয়া আৰু আৰু এটা তৰপ থাকে সেই এটা পৰ্যায় থাকে ৰাজ্যিক আৰক্ষীৰ ক্ষেত্ৰত আজি যিহেতু প্ৰধানমন্ত্ৰী কৰ্ণাটকত আছিল কৰ্ণাটকত এই প্ৰধানমন্ত্ৰীৰ সুৰক্ষাৰ দায়িত্ব এটা পৰ্যায় আছিল কৰ্ণাটকৰ আৰক্ষীৰ ক্ষেত্ৰত এই গাফিলতি হোৱা বুলি সন্দেহ কৰা হৈছে কাৰণ যেতিয়া সেই 11 বছৰীয়া কিশোৰগৰাকীয়ে জনতাৰ মাজৰ পৰা দৌৰি ওলাই আহিছিলে সেই সময়ত জনতাৰ কাষত আছিল কৰ্ণাটকৰ আৰক্ষী আৰু কৰ্ণাটকৰ আৰক্ষীয়ে সেই কিশোৰটিক ৰখাব পৰা নাছিল বা কোনো ধৰণৰ উমান পাব পৰা নাছিল যে জনতাৰ মাজৰ পৰা কোনো এগৰাকী দৌৰি আহি প্ৰধানমন্ত্ৰীৰ ওচৰ চাপিব পাৰে আৰু সেইখিনিতে সকলোৱে দেখা হৈছে টেলিভিশ্যনত জনতাই দেখা পাইছে সেই কৰ্ণাটকৰ আৰক্ষী সেই ক্ষেত্ৰত ব্যৰ্থ হৈছে কাৰণ তেওঁলোকৰ ওচৰতে এগৰাকী আৰক্ষীও দেখা গৈছে 2-3 গৰাকী আৰক্ষী তেওঁলোকৰ ওচৰৰ পৰাই সেই কিশোৰগৰাকী আহি পেলাই প্ৰধানমন্ত্ৰীৰ ওচৰ পাইছিলে এতিয়া তদন্ত অব্যাহত আছে যে কিশোৰগৰাকী কোন কিশোৰ 11 বছৰীয়া কিশোৰগৰাকীৰ ৰাজনৈতিক সচেতনতা কিমান সেই ক্ষেত্ৰতো প্ৰশ্ন হৈছে নে কোনোবাই তেওঁক প্ৰেৰণ কৰিছিলে প্ৰধানমন্ত্ৰীৰ ৰেলীটোলৈ বা প্ৰধানমন্ত্ৰীৰ ৰেলীটোৰ সুৰক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত কিমান কঠোৰ সেই ক্ষেত্ৰত প্ৰমাণ কৰিবলৈ কোনোবা চক্ৰই তেওঁক প্ৰেৰণ কৰিছিল নেকি সেই সন্দৰ্ভতো প্ৰশ্ন উত্থাপন হৈছে এইখিনিতে ক'ব লাগিব যে যোৱা বছৰৰ 5 জানুৱাৰীটো পঞ্জাৱৰ ফিৰোজপুৰত প্ৰধানমন্ত্ৰীৰ সুৰক্ষা ব্যৱস্থাৰ বিঘিনি ঘটিছিল সেই সময়ত প্ৰধানমন্ত্ৰীয়ে ফিৰোজপুৰত 20 মিনিট ধৰি এখন উৰণীয়া খেতিৰ ওপৰত আবদ্ধ হৈ থাকিব লাগিছিল কাৰণ সন্মুখত প্ৰতিবাদে কিহকে ৰেলি কৰিছিল তেওঁৰ পথ ৰুদ্ধ কৰিছিল সেই প্ৰতিক্ৰিয়াত সমগ্ৰ ভাৰততে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল ইয়াৰ পাছতে এখন কমিটি গঠন কৰা হৈছিল সেই কমিটিয়ে পঞ্জাৱৰ আৰক্ষীক জগৰীয়া কৰিছিল সুৰক্ষা ব্যৱস্থাৰ গাফিলতি কৰাৰ কাৰণে আৰু আৰু এতিয়া কৰ্ণাটকৰ ক্ষেত্ৰটো হয়তো পুনৰ কমিটি গঠন কৰা হ'ব আৰু সেই খণ্ডপত কমিটিয়ে তদন্ত কৰি ভৱিষ্যতৰ কাৰ্যপন্থা বা কাৰ গাফিলতি হ'ল সেই খণ্ডপত তদন্ত অব্যাহত থাকিব ক'ব লাগিব যে কৰ্ণাটকৰ সম্প্ৰতি বিজেপিৰ চৰকাৰ আৰু বিজেপিৰ চৰকাৰ থকা এখন ৰাজ্যতে প্ৰধানমন্ত্ৰী মোদীৰ সুৰক্ষা ব্যৱস্থাৰ এই গাফিলতি